ছোৱালীবিলাক ধুনীয়া, বাইবিলাকো ধুনীয়া, আমাৰ ইয়াৰ পৰা বহুত কইনা আহি পেলাই বিয়া হৈ যায় আৰু খানা বহুত ধুনীয়া বনায়, আৰু ইয়াৰ মানুহে একবাৰ যদি কাৰোবাক অন্তৰ দিয়ে তাক আৰু পিঠি নিদিয়ে, আৰু একবাৰ যদি যুঁজিলে আটা খতমেই কৰি দিয়ে, একদম পুৰা কাকো কেয়াৰ নকৰে, একদম সকলো হাতৰ ৰঙৰ পৰা ইতিহাস আছে। আৰু এই জিলাখন ইমান সংস্কৃতি পৰায়ণ, যেতিয়া কিবা অনুষ্ঠান হয় আমি মিডিয়াত চাই থাকোঁ, আমাৰ এই জিলাখনৰ এটা ঐতিহ্য পৰম্পৰা আছে। অহা লোকসভা আমি যিকোনো বিনিময়ত দখল কৰিব লাগিব, আৰু এই লোকসভা আমি দখল কৰিব পাৰিম। যোৱাবাৰ যদি আমি নিৰ্বাচনৰ 15 বছৰৰ ভোটৰ পেটাৰ্ণ আমি যদি লক্ষ্য ৰাখোঁ, প্ৰত্যেকটো বিধানসভাৰ আৰু 15 বছৰৰ লোকসভাৰ যদি আমি ৰেচিঅ' লক্ষ্য কৰোঁ, তে আমি এটা কথাত সাংঘাতিকভাৱে প্ৰতীয়মান, আমি যদি একতাৰ দিনৰে বান্ধ খাই যুদ্ধ কৰোঁ, এই লোকসভা আমি বহুত হাজাৰ ভোটত জিকি, সেইটো আমি নাজানো। আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছে আজিৰ এই মুহূৰ্তত আমি কমচে কম নাই কমে আধা ছিটত বেছি আমি জিকি আছোঁ, আধাৰ বেছি জিকি আছোঁ, আৰু তাৰে ভিতৰত অন্যতম ছিট হিচাপে আমাৰ এই ছিটটো আছে, আৰু আমি কাম কৰি যাম, আপোনালোকে আমাক আশীৰ্বাদ দিয়ক। আমি জনসাধাৰণৰ, গৰীবৰ জনসাধাৰণৰ কাৰণে ইছ্যুটো কংগ্ৰেছ দলৰ হাততেই আছে। কংগ্ৰেছ দলে ইমান কাম কৰিছে যোৱা সময়ত প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ দেৱৰ দিনত, ভাৰতীয় জাতীয় কংগ্ৰেছ জনসাধাৰণ গৰীবৰ লগত আছে। ৰাহুল গান্ধীৰ যি কাৰ্যক্ৰমণিকে আপোনালোকে দেখা পাইছে, তেলেংগানাত যিদৰে প্ৰতিশ্ৰুতি দিছিল তেওঁ প্ৰতিশ্ৰুতি পূৰণ কৰিছে, হিমাচলত যেনেকৈ প্ৰতিশ্ৰুতি দিছিল পূৰণ কৰিছে, আৰু সেইদৰে মানুহৰ লগত, বৃদ্ধা বনিতাৰ লগত, মানুহৰ গৰীব জনসাধাৰণৰ লগত ভাৰতীয় জাতীয় কংগ্ৰেছ আছে আৰু ভাৰতীয় জাতীয় কংগ্ৰেছ থাকিব। প্ৰাৰ্থীৰ কাৰণে কোনো কাজিয়া নহয়, আমাৰ মাজত যিখিনি লিডাৰশ্বিপ আছে, আমাৰ চিন্তা চৰ্চা চলি আছে। অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে AICC জিতেন্দ্ৰ সিং চাহাবৰ নিৰ্দেশ মতে, ভূপেন বৰা ডাঙৰীয়াৰ নিৰ্দেশ মতে ইতিমধ্যে আবেদন গ্ৰহণ কৰা আৰম্ভ কৰিছে, আৰু সেই ডেট চলি আছে, এতিয়াও ডেট আছে। আৰু এইবাৰ এইটো লোকসভাত ভাল প্ৰাৰ্থী আমাৰ চকুৰ আগত আছে, কেইটামান দিন পিছত পৰিস্ফুট হৈ যাব, আৰু এই লোকসভা ছিট আমি দখল কৰিমেই, আশীৰ্বাদ অলপমান দিয়ক আমাক। আপুনি, আমি ভাৰতীয় জাতীয় কংগ্ৰেছে ইণ্ডিয়া নামে গোটেই ভাৰতবৰ্ষত এটা গোট তৈয়াৰ হৈছে, ইণ্ডিয়াৰ বৈঠক চলি আছে, আৰু বাকী কথাবিলাক আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ অসম চেপ্টাৰৰ স্পক্স পাৰ্চনৰ পৰা আপোনালোকে জানিব। এইটো নহয় আৰু এইটো নাভাবিব, এইটো নহয়, আমাৰ প্ৰেচিডেণ্টে ক্লিয়াৰ কৰি দিছে, ঠিক আছে। কিয়, সেইটো কি ডাঙৰ কথা হ'ল, হেৰে, আমি আমাৰ দলৰ এইটো আমাৰ নিজৰ এক্তিয়াৰৰ কথা, আমাৰ দল আমি চলাব লাগিব, বেলেগৰ কথা আমি মাত মাতিব গৈছোঁ নি, তাৰ কাৰণে কামুৰিছে কিয়, ইমান ভয় কিয় খাব লাগে। আপোনালোকে অকণমান কেমেৰা লৈ মানুহৰ ওচৰলৈ যাওকচোন, আপোনালোকে এতিয়া ধুনীয়াকৈ আমাৰ কথাখিনি ক'লোঁ, আপোনালোকৰ শান্তি হোৱাই নাই, আপোনালোকে এইফালে যাই আছে, ইফালে যাই আছে, হ'ব, থেংক ইউ।